সামৰণি পৰিল নেতাজী কাপ কাৰাটে প্ৰতিযোগিতা। দেশপ্ৰেমমূলক গীতত জীপাল দেশভক্ত তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়াম। বঁটা প্ৰদান কৰিলে মন্ত্ৰী পৰিমল শুক্লবৈদ্য, SLSEৰ সদস্য সচিব গীতাৰ্থ গোস্বামী, BCCIৰ নৱনিযুক্ত পৰ্যবেক্ষক পৰীক্ষিত দত্তই। 23 জানুৱাৰী সোমবাৰে সমগ্ৰ ভাৰতবৰ্ষই পালন কৰিলে স্বাধীনতা আন্দোলনৰ অগ্ৰলীলতা নেতাজী সুভাষ চন্দ্ৰ বসুৰ জন্ম জয়ন্তী। এই দিৱসৰ লগত সংগতি ৰাখি অসম স্পৰ্টছ কাৰাটে একাডেমীয়ে নেতাজী কাপ নামেৰে তিনিদিনীয়াকৈ আয়োজন কৰিলে অপেন কাৰাটে চেম্পিয়নশ্বিপ। ৰাজ্যৰ প্ৰায়বিলাক জিলাৰ পৰা অহা প্ৰায় 1000 কাৰাটে খেলুৱৈয়ে এই প্ৰতিযোগিতাত উজাৰি দিলে নিজৰ শ্ৰেষ্ঠত্ব। চুবুৰীয়া ৰাষ্ট্ৰ নেপাল আৰু চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ পৰাও অংশ ল'লে এই প্ৰতিযোগিতাত। চাব জুনিয়ৰ, জুনিয়ৰ, কেডেট আৰু ছিনিয়ৰ শাখাত আয়োজিত প্ৰতিযোগিতাখনত কেইবাগৰাকীও উদীয়মান প্ৰতিভা জিলিকি উঠিল। সোমবাৰে সন্ধিয়া ৰাধা গোবিন্দ ক্ৰীড়া প্ৰকল্পৰ দেশভক্ত তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হ'ল নেতাজী কাপৰ সামৰণি অনুষ্ঠান। নেতাজীৰ প্ৰতিচ্ছবিৰ সন্মুখত মাল্যাৰ্পণ আৰু বন্তি জ্বলাই শ্ৰদ্ধা নিবেদিলে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা উদযাপন সমিতিৰ সভাপতি পৰিমল শুক্লবৈদ্যই। স্বাধীনতা সংগ্ৰামৰ বীৰ পুৰুষ নেতাজীৰ অভিনয়েৰে হাতত তিৰংগা লৈ নৃত্য পৰিৱেশন কৰিলে শিল্পীৰ দলে। খেলুৱৈসকলক বঁটা প্ৰদান কৰিলে বিশিষ্ট অতিথিসকলে। মেডেল, ট্ৰফি আৰু মানপত্ৰ লাভ কৰি আনন্দিত হৈ পৰিল খেলুৱৈসকল। কণ কণ কেৰাটেকাৰ কোলাহলত মুখৰিত হ'ল দেশভক্ত তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়াম। বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থাকিল কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্য, SLSEৰ সদস্য সচিব গীতাৰ্থ গোস্বামী, BCCIৰ নৱনিযুক্ত পৰ্যবেক্ষক পৰীক্ষিত দত্ত, নেতাজী কাপৰ উদযাপন সমিতিৰ উপসভাপতি মনোজ চাৰফ, সাংগঠনিক সম্পাদক গণেশ দেৱলাথ, সাধাৰণ সম্পাদক হিৰণ্য কুমাৰ দাস, যুটীয়া সম্পাদক সজল সেন, অলিম্পিয়া স্পৰ্টছৰ কনচাল্টিং এডিটৰ উদয় বৰগোহাঁই, অসম কেৰাটী সন্থাৰ সম্পাদক আদৰ্শ চৌধাৰীকে আদি কৰি বিশিষ্ট ব্যক্তিসকল। নেতাজী কাপৰ সফল সামৰণি হোৱাত আনন্দিত মন্ত্ৰী পৰিমল শুক্লবৈদ্য। এই প্ৰতিযোগিতাত নেতাজীৰ সম্পৰ্কে আলোচনা হৈছে বুলি উল্লেখ কৰিলে মন্ত্ৰীজনে। প্ৰতিযোগিতাখন সাফল্যমণ্ডিত কৰি তোলাৰ বাবে উদ্যোক্তাৰ হৈ সকলো খেলুৱৈ, অভিভাৱক, প্ৰশিক্ষক সকলোকে আন্তৰিক ধন্যবাদ জনালে উদযাপন সমিতিৰ সভাপতি পৰিমল শুক্লবৈদ্যই। 21 তাৰিখৰ পৰা নেতাজী কাপ কেৰাটে অপেন কম্পিটিশ্যন 23 আৰম্ভ হৈছিল আৰু এইটো প্ৰথমবাৰৰ কাৰণে অসমত এনেকুৱা এটা অপেন কম্পিটিশ্যনত নেতাজী কাপৰ নাম দি আৰম্ভ হ'ল। 21 তাৰিখৰ পৰা অসমৰ প্ৰায় প্ৰতিখন জিলা যিসকল কেৰাটে অনুষ্ঠান আছে তেওঁলোকে ইয়াতে উপস্থিত, তেওঁলোকৰ ষ্টুডেণ্ট লৈ উপস্থিত হৈছে আৰু আমাৰ লগতে একেবাৰে আমাৰ বন্ধু ৰাজ্য ক'ব পাৰোঁ, আমাৰ অৰুণাচল প্ৰদেশ আহিছে, আমাৰ বন্ধু ৰাষ্ট্ৰ নেপালৰ বহুতখিনি পাৰ্টিচিপেণ্ট ইয়াতে উপস্থিত হৈছে। 21 তাৰিখৰ পৰা এনেকুৱা লাগিছে যে এই ঠাইটো কণ কণ ল'ৰা ছোৱালী আৰু যিসকল পাৰ্টিচিপেণ্ট লগতে অভিভাৱকসকল ইমান ডিচিপ্লিনৰ মাধ্যমে তেওঁলোকে এই খেলখন অনুষ্ঠিত কৰিছে আৰু কম্পিটিশ্যনত অংশগ্ৰহণ কৰিছে। এনেকুৱা লাগিছে যেনেকুৱা এটা মানে লাইক হেভেন, ইয়াতে কণ কণ ল'ৰা ছোৱালী আৰু অভিভাৱক আৰু অৰ্গেনাইজাৰ গোটেইখিনি মিলি খুব ধুনীয়া পৰিৱেশ সৃষ্টি হৈছে। ইয়াতে নেতাজীৰ সম্পৰ্ক বহুত কথা আলোচনা হৈছে, ইয়াতে প্ৰায় 800ৰো অধিক পাৰ্টিচিপেণ্ট উপস্থিত হৈছে। যে মই অৰ্গেনাইজাৰৰ ফালৰ পৰা মই প্ৰতিজন যিসকল পাৰ্টিচিপেণ্ট আছে আৰু তেওঁলোকৰ অভিভাৱক যিসকল এনকাৰেজ কৰিছে, যিসকল ট্ৰেইনাৰ বা তেওঁলোকৰ মাষ্টাৰ হয় তেওঁলোকেও উপস্থিত হৈছে, বিভিন্ন ক্লাব যিসকল কেৰাটে ক্লাব তেওঁলোকো উপস্থিত হৈছে। প্ৰতিজনক এই অনুষ্ঠানৰ ফালৰ পৰা, অৰ্গেনাইজাৰসকলৰ ফালৰ পৰা আমি আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ আৰু এনেকুৱা অনুষ্ঠান যদি হৈ থাকে তেনেহ'লে স্বাভাৱিকভাৱেই আমাৰ কণ কণ ল'ৰা ছোৱালীৰ যিটো ছেল্ফ ডিফেন্স আৰু নিজৰ ওপৰত যিটো স্বাভিমান, নিজৰ ওপৰত বিশ্বাস আহিব আৰু লগতে এজন ক'ব পাৰোঁ সমগ্ৰ পৃথিৱীক যিজনে স্বাধীনতাৰ কাৰণে এটা বেলেগ চাপ্টাৰ ক'ব পাৰোঁ যে আমি প্ৰতিজন মানুহ স্বাধীন হোৱাৰ কাৰণে কিমানখিনি আমি
স্যাক্রিফাইস করিব পারো। তো এই গোটেইখিনি কথা যিজনে আমার বিশ্বক পথিকৃতি হিসাবে দেখালে এই মানুষজনের চর্চা হব আমার নেক্সট জেনারেশনে এই কথাখিনি লগত লই তোর নিজের জীবন আর রাষ্ট্র রক্ষা করব পারি। এখন সুন্দর কেরাটে টুর্নামেন্ট আয়োজন করার বাবে উদ্যোক্তাক কৃতজ্ঞতা জানালে SLSC সদস্য সচিব গীতার্থ গোস্বামীয়ে। এনেদরে সকল যদি আগবাহি আহে তেনেহলে দেশের প্রথম তিনিখন ক্রীড়া রাজ্যর ভিতর অসম জিলিকিব বলে আশাবাদী তেও। আসলতে সচাই এটা সুন্দর প্রচেষ্টা। নেতাজির জয়ন্তীর লগে লগে আমি যে দল সংগঠন আছে সকলে যে এই ক্রীড়ার ক্ষেত্র যে নতুন এক পরিবেশ সূচনা হয়েছে সকলো দল সংগঠন আগবাহী আহিছে ক্রীড়ার ক্ষেত্র এই কণ কণ লড়া ছোৱালী সকল দেখিছে সকলোরে মাজত বিভিন্ন প্রতিযোগিতা অনুষ্ঠিত করেছে। আজিও উদ্যোক্তা সকলে নেতাজী কাপ নামেরে ইয়াত খুব সুন্দর প্রচেষ্টার এই অনুষ্ঠান অনুষ্ঠিত করেছে। গতিকে উদ্যোক্তা সকলক মই ধন্যবাদ আর কৃতজ্ঞতা জানাইছো, শলাগ জানাইছো। এনেদরে যদি অসমৰ প্রত্যেকটা দল সংগঠন ক্লাব সোসাইটি সকলো যদি আগবাহি আহে অসমখন নিশ্চিতভাবে মাননীয় ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় ভবার ধরনে ভারতবর্ষর প্রথম তিনিখন ক্রীড়া রাজ্যত উপনীত হব এই মূল বিশ্বাস। কেরাটে প্রতিযোগিতার সুন্দর পরিবেশে অভিভূত করিলে অসম ক্রিকেট সন্থার প্রাক্তন উপসভাপতি তথা BCCI নবনিযুক্ত পর্যবেক্ষক পরীক্ষিত দত্তক। খবর কলার প্রতি নবপ্রজন্মর আগ্রহ বৃদ্ধি অসমৰ ক্রীড়াক্ষেত্রর বাবে এক শুভ দিক বলে উল্লেখ করলে তেও। আজি ইয়াতে নেতাজী কাপ কেরাটে প্রতিযোগিতাত আমি আমার উদ্যোক্তা সকলে আমাক আমন্ত্রণ জানার বাবে বটাবটিনী অনুষ্ঠানত অকমান উপস্থিত থাকিলো। ইয়াতে সকলকে লগ পাইছো আর খুব ভাল একটা পরিবেশত আজি খেলখন অনুষ্ঠিত হয়ে আছে। আমি ভাল লাগিছে, খুব কণ কণ ছাত্রছাত্রী সকল নতুন খুব মানে জুনিয়র লেভেলের যিখিনি খেলুৱৈ সকলে যেটা উৎসাহ এই উৎসাহটি অনাগত সময়ত সমর কলা একটা খুব ভাল খেল। সমর কলা খেল মানে সমর কলাটো সকলো ক্ষেত্রতে দরকারি। গতিকে ছাত্রছাত্রী সকলক অভিভাবক সকলে সমর কলার প্রতি আকর্ষিত করাটো অসমৰ আমার বাবে একটা ভাল কথা। ক্রিয়া অনুরাগীর আশা প্রতিযোগিতাত অংশগ্রহণকারী প্রতিগী খেলুৱৈ এদিন হয়ে উঠিব দক্ষ। এনে টুর্নামেন্টর যোগেদি কেরাটির সর্ববৃহৎ ক্রীড়াঙ্গনলৈ ক্রমে অগ্রসর হব অসমৰ সমরকলা খেলুৱৈ। ভিডিও জার্নেলিস্ট ভার্গবর সৈতে চিন্ময় বরার প্রতিবেদন, অলিম্পিয়া স্পোর্টস।